যোৱাকালি যি ঘটনা সংঘটিত হৈছে, সেই সংঘটিত হোৱাৰ পিছতে ৰাজ্যৰ সৰ্বত্ৰ এতিয়া প্ৰতিক্ৰিয়া জোৱাৰ উঠিছে। আৰু নিশাৰ ভাগতে ডাক্তৰ হেউজ কুমাৰ সেনাপতিক GMCHত তেখেতক ভৰ্তি কৰোৱা হৈছে আৰু সম্প্ৰতি তেখেতক এটা বিশেষজ্ঞ চিকিৎসকৰ দলৰ তত্ত্বাৱধানত চিকিৎসা প্ৰক্ৰিয়া অব্যাহত ৰখা হৈছে। ছাৰ, তেখেতৰ শাৰীৰিক অৱস্থা বৰ্তমান কেনেকুৱা অৱস্থাত আছে? মই তেখেতক যোৱা ৰাতি আমি প্ৰায় 1:45 আমি মই নিজে ৰিচিভ কৰিছোঁ ইয়াত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয় আমাৰ কেজুৱেলিটি বিভাগত। আৰু তেওঁ তেতিয়া মই নিজে কথা বতৰা পাতিছোঁ, হয় তেওঁৰ শাৰীৰিক কিছু জখম আছে, তেওঁৰ যিটো ঘটনা হৈছিল সেই ঘটনাৰ পৰিপ্ৰেক্ষিতত তেওঁৰ মুখৰ হাড়ৰ এডালৰ অকণমান ক্ষতি হৈছে বুলি কৈছে, নাকেৰে তেজ ওলাইছিল বুলি কৈছে, আৰু পিঠিত কিছু মানে ইঞ্জুৰি আছে। সেইকাৰণে আমি কালি চাৰ্জাৰীৰ প্ৰফেচৰ এছ'চিয়েচনৰ গোটেইখিনি মানুহ ENT, IC, তাৰপিছত আমাৰ এনাষ্টেচিয়া সবৰে মানুহ আছিলে আমাৰ মোৰ লগত, আৰু তেওঁক ৰিচিভ কৰি আমি স্কেন হেৰি কৰি গোটেইখিনি কৰা হৈছে, কৰি পেলাই তেওঁক এতিয়া আমাৰ অবজাৰ্ভেশ্যনত ৰখা হৈছে। আৰু ৰাতিপুৱা মোক চাৰ্জাৰীৰ VSE জনোৱা মতে তেওঁ এতিয়া সুস্থ আছে, কিন্তু তেওঁক এইখিনি হিল হোৱাৰ কাৰণে অলপ সময় লাগিব। কিবা ভাঙিছে নেকি ছাৰ? এক্সেট কিবা এটা মুখৰ মুখমণ্ডলৰ কিবা এটা সৰু হাড় এটাত মানে কিবা এটা ফ্ৰেকচাৰ হোৱা বুলি কৈছে তেওঁ কৈছে। গতিকে এইটো আমাৰ এইটো হয়তো তাক কেনেকৈ ৰিপেয়াৰ কৰিব লাগিবনে নালাগে নে নকৰাকৈ হ'ব, সেই গোটেইখিনি আমাৰ চিকিৎসকে আজি ভালদৰে চাব, চাই পেলাই আমি কথা পাতিব। ছাৰ, কৰ্তব্যৰত অৱস্থা তেনেকুৱাকৈ প্ৰহাৰ কৰা হৈছে, গতিকে জ্যেষ্ঠ চিকিৎসক হিচাপে কি প্ৰতিক্ৰিয়া কওক? চাওক, এইটোতো এটা অমানসিক কাম, প্ৰতিক্ৰিয়া আৰু কি আৰু, এইটো অমানসিক কাম এটা। গতিকে চিকিৎসক এজনে চিকিৎসা দিব পাৰে, কিন্তু চিকিৎসকজনেতো মৰা মানুহজনতো বচাই আনিব নোৱাৰে। গতিকে তেওঁলোকৰ যি বৰ্বৰ মানুহ, তেওঁলোকৰ হয়তো সেই মানে সেই অঞ্চলত মানে যিটো তেওঁলোকৰ বৰ্বৰতাৰ পৰিচয় দিলে, সেই বৰ্বৰতাৰ পৰিচয় এইটোৱে দিয়ে যে তেওঁলোক মানে মানুহ হয়নে নহয় সেইটো আমি বিচাৰ্যৰ বিষয় এতিয়া। কাৰণ যি সময়ত গোটেই ভাৰতবৰ্ষতে ক'ভিড ৱাৰিয়ৰবিলাকক সসন্মানে তেওঁলোকে সন্মান দি আছে, কিন্তু সেই সময়ত উদালি লংকাৰ এটা অঞ্চল, সেই অঞ্চলটোত যিটো কালি যোৱাকালি গোটেই সৰ্বভাৰতীয় পৰ্যায়ত যিটো ভিডিঅ' আমাৰ ভাইৰেল হ'ল, এটা আমাৰ ৰাজ্যৰ কাৰণে এটা লজ্জাজনক আৰু বিষয়। গতিকে সেই অঞ্চলৰ মানুহখিনিক আমি, আৰু ইতিমধ্যে এটা কথা, পুলিচে যি 24 গৰাকী মানুহ ভিডিঅ'ত ওলাইছিল গোটেইখিনিকে এৰেষ্ট কৰিছে, আৰু নিশ্চয় আমাৰ যিটো আমাৰ অসম চৰকাৰৰ যিটো এক্ট আছে ডেমেজ অফ দ্য প্ৰপাৰ্টি, এছাল্ট অন দ্য হেল্থ ৱৰ্কাৰ্ছ অৰ হেল্থ কেয়াৰ প্ৰভাইডাৰ্ছ যিটো আছে, সেই অঞ্চলত যিমান মানে কঠোৰতৰ পৰা কঠোৰতম শাস্তি বিহাৰ পক্ষে মই, আৰু দ্বিতীয়তে আমাৰ এপিডেমিক এক্টতো আমি সুৰুঙা যদি আছে কিবা তেওঁক শাস্তি দিবৰ কাৰণে, তেওঁলোকক গোটেইখিনি মানুহক শাস্তি দিবৰ কাৰণে কিমান বছৰ জেল দিব পাৰি, এইটো তেনেকুৱা এটা যদি 5 বছৰ যদি বা 6 বছৰ যদি জেল দিব পাৰি, যিহেতু তেওঁলোকে আমাৰ এপিডেমিক এক্টত বিজি থাকোঁতে যেতিয়া মানুহজনক প্ৰহাৰ কৰিছে, আমাক এটা এটা এপিডেমিকৰ সময়ত মানুহৰ জনস্বাস্থ্যৰ প্ৰতি ভাবুকি আনিছে, গতিকে সেই সংসূত্ৰ এটা আনি নিশ্চয় তেওঁলোকক আকৌ যদি কিবা আৰু 10 বছৰলৈকেও যদি কাৰাদণ্ড দিব পাৰি গোটেইখিনি মানুহক, তেতিয়া তেতিয়া নিশ্চয় এটা এক্সেম্পলাৰী পানিছমেণ্ট হ'ব অসমৰ ভিত্তিত, আৰু যাতে তেতিয়া আৰু নেক্সট মানে কোনো যাতে আগবাঢ়ি আহিব নোৱাৰে তেনেকুৱা এটা মানে শাস্তি দিয়াটো মই বিচাৰোঁ।